হ্যালো ফ্রেন্ডস, ফার্স্ট অফ অল ভেরি গুড আফটারনুন। সো এতিয়া অ্যারাউন্ড টাইম হয়েছে 4টা বাজিব হয়েছে। সো মূল লগত আছে মূল হসপিটালের ফার্মাসিস্ট, মই ফার্স্ট ইন্ট্রোডাকশন করে দিছো তার লগত। হ্যালো, নমস্কার, মোৰ নাম হিমাজিৎ দত্ত আৰু আজি আমাৰ কোৰ ছাৰৰ লগত আমি গোটেই এই অইল কেম্পাছখন দেখাব ট্ৰাই কৰিম। বলক, আমি এতিয়া কেম্পাছখন চাবলৈ যাওঁ। So friends, let's go and we will try to explore the oil township of Moranhat. So আৰু আমি কেনেকে এক্সপ্লোর কৰিম হেতু এতিয়া নকও, আপোনালোক আহক আমি দেখুৱাম। So friends, এতিয়া অলরেডি মই কৈছো আমাৰ লেট হৈছে, চাৰিওফালে দেখিছে অলপ আন্ধাৰ হৈছে। হি সো মই কৈ আছিলোঁ এইটো মোৰ কোৱাৰ্টাৰ হয় DX2, আৰু এইফালে গোটেই এনেকৈ কোৱাৰ্টাৰ আছে। এইটো বেচিকেলি টাউনশ্বিপৰ ভিতৰতে আছোঁ এতিয়া। চিলাই যে আমি গাড়ী লৈ নাযাওঁ, আমি আজি চাইক্লিং কৰিম আৰু লগতে গোটেই টাউনশ্বিপখন দেখাম। বোলা গাইজ, আজি আমাৰ ফাৰ্ষ্ট লোকেশ্যনটো হ'ব মৰাণ এক্সিকিউটিভ গেষ্ট হাউচ। চ' বলক ভিডিঅ'টো আৰম্ভ কৰোঁ। সো আমি এতিয়া গেষ্ট হাউচ দেখালোঁ, এতিয়া আমি গৈ আছোঁ MOC মৰাণ অইল ক্লাব। সো ইয়াৰ ভিতৰত মই অলপ দেখাম, অলপ খুলি দিব না বন্ধুসকল, আন্ধাৰ হৈ আহিছে। গতিকে MOCৰ আমাৰ ক্লাবৰ ভিতৰৰ বস্তুখিনি আপোনালোকক মই অন্য এটি ভিডিঅ'ত দেখাবলৈ চেষ্টা কৰিম। সো গাইজ, বলক আমি আজি আমাৰ নেক্সট ডেষ্টিনেশ্যনলৈ যাওঁ। আমাৰ নেক্সট ডেষ্টিনেশ্যন ফৰ টুডে ইজ এখন খেলপথাৰ আছে ধুনীয়া। সো বলক তালৈ যাওঁ আৰু অলপ খেল উপভোগ কৰোঁ। গাইজ, এইটো আমাৰ হৈছে স্পৰ্টছ গ্ৰাউণ্ডটো, আমাৰ এমপ্লয়ী এক্সিকিউটিভ তেখেতলোকৰ ল'ৰা ছোৱালী ডিপেণ্ডেণ্ট চবেই ইয়াতে খেলিব আহে। ইয়াৰ অপজিটে আছে অইল ইণ্ডিয়া ক্লাব, এমপ্লয়িজ ক্লাবটো হয়, এক্সিকিউটিভ ক্লাবটো মই অলৰেডি আপোনালোকক দেখাইছোঁ। চ' আমি এতিয়া হিমজিৎ আৰু মই আহি আছোঁ অলপ ড্ৰোন উৰাম ফিল্ডলৈ। অলৰেডি ক্ৰিকেট খেল চলি আছে ইয়াতে। Guys, we are heading towards our next destination, that is Executive Hostel. Guys, Executive Hostel pa ami goi asu amar next location, Fire Station. Fire Station pa ami amar next location jam, amar next location to hobo Oil Medical Moran. গাইজ, ইয়াৰ পিছত আমি যাম আমাৰ নেক্সট লোকেশ্যন হ'ব অইল ইণ্ডিয়া এণ্ট্ৰি গেট। গাইজ, অলৰেডি কৈছিলোঁ আপোনালোকক যে মৰাণ টাউনশ্বিপটো দেখাম বুলি, বা ষ্টিল ইয়াত দেখিছে চাৰিওফালে অলপ আন্ধাৰ হৈ গৈছে আৰু বৰ্তমান আমি চাইকেল চলাই চলাই গেটলৈ আহি পালোঁহি। চ' বন্ধুসকল, আজি ভিডিঅ'টো মই ইয়াতে সামৰণি মাৰিছোঁ আৰু নেক্সট ভিডিঅ'টো মই আমাৰ অইল মেডিকেলৰ ওপৰত এটা ডেডিকেটেড ভিডিঅ' বনাম, কিয়নো আজি ৰাতিৰ আন্ধাৰ হোৱাৰ কাৰণে মই হস্পিটেলখন বিশেষকৈ দেখাব নোৱাৰিলোঁ। চ' বাই বাই, চি ইউ ইন নেক্সট ব্লগ।